আজি মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সত্ৰ নামঘৰসমূহত পালন কৰা হৈছে গুৰুজনাৰ তিৰুভাৱ তিথি। বৰপেটা সত্ৰ বৰদোৱা থানতো পালন কৰা হৈছে মাধৱদেৱ গুৰুজনাৰ তিথি। ঢেকীয়াখোৱা বৰনামঘৰতো শ্ৰী শ্ৰী মাধৱদেৱ তিথিৰ আয়োজন কৰা হৈছে। নদীদ্বীপ মাজুলীৰ প্ৰতিখন সত্ৰ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ উপলক্ষে হৰিনামৰ ধ্বনিৰে মুখৰ হৈছে। মাধৱদেৱৰ আদৰ্শক আজি স্মৰণ কৰিছে অসমবাসীয়ে। আমি এই মুহূৰ্তত আপোনালোকক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা কিছু পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ মাধৱদেৱ তিথিৰ, য'ত উপস্থিত আছে আমাৰ সাংবাদিক ঋজু কুমাৰ শইকীয়া। আৰু ঋজু, মই আপোনাৰ কাষলৈ গৈছোঁ, আমাক পৰিৱেশটো দেখুৱাওক। হয় ৰাজদীপ, এই মুহূৰ্তত মই উপস্থিত আছোঁ মহাপুৰুষ মাধৱদেৱ প্ৰতিষ্ঠিত ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত। আৰু ইতিমধ্যে দেখা গৈছে যে পুৱাৰ পৰা মাধৱদেৱৰ তিথিৰ উপলক্ষে পুৱাৰ পৰা ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে, হাতে হাতে নৈবদ্য লৈ বন্তি প্ৰজ্বলন কৰিছে, নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে। আৰু লগে লগে দেখা গৈছে যে বৰনামঘৰ পৰিচালনা সমিতিয়ে ইতিমধ্যে মাধৱদেৱৰ তিথি উপলক্ষে বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছে। আৰু ইতিমধ্যে দেখা গৈছে যে নাম প্ৰসংগ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ। এই মোৰ সহযোগী পৰাগে দেখুৱাইছে যে নামঘৰৰ ভিতৰ ভাগত প্ৰথম প্ৰসংগৰ নাম, যিহেতু ভাদ মাহৰ প্ৰথম প্ৰসংগৰ নাম ইতিমধ্যে পুৱাৰ ভাগত অনুষ্ঠিত হৈছে। আৰু এয়া দৰ্শন যিসকল ভক্ত, এই ভক্তসকলে ইতিমধ্যে তেওঁলোকৰ নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে। হয়, আৰু লগে লগে দেখা গৈছে মই সহযোগী যি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ প্ৰাংগণত আমি পোনে পোনে আমি নামৰ মাজলৈ যাব বিচাৰিছোঁ। ধন্যবাদ জ্ঞাপন করছো।